সামাজিক মাধ্যমত দলুৱ আহমেদেক বিস্ফোৰণ ঘটাইছে জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আনিছে দলুৱা আহমেদে হাৱালাৰ জৰিয়তে জিতেন্দ্ৰ সিঙে টকা লোৱাৰ অভিযোগ উখাপন কৰিছিল দুলু আহমেদে উদয় শংকৰ হাজৰিকাৰ পৰা হেনো তিনি কোটি টকা লৈছিল জিতেন্দ্ৰ সিঙে ৰমেশ চন্দ্ৰ বৰঠাকুৰে চেকযোগে দিছিল দুই কোটি টকা টকা লৈ প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত ৰমেশ চন্দ্ৰ বৰঠাকুৰ আৰু ষোল্ল ফেব্ৰুৱাৰীত দুই কোটি টকা ইয়াৰচেল্ফ বুলি জিতেন্দ্ৰ সিঙক দিছিল সামাজিক মাধ্যমত প্ৰদেশ কংগ্ৰেছক কেনেধৰণে প্ৰত্যাহ্বান জনাইছে দুলু আহমেদে এতিয়া দুলু আহমেদৰ এই প্ৰত্যাহ্বানৰ প্ৰত্যুত্তৰ কংগ্ৰেছে কেনেধৰণে দিয়ে সেয়া লক্ষণীয় হ'ব শেহতীয়াকৈ এই নিৰ্বাচনটো টকা ঘটাৰ আহিলা হিচাপে পৰিগণিত হৈছে বুলি এক প্রকার দেখি পাওয়া গেছে বিস্ফোরণ ঘটাইছে দুলু আহমেদে আর আমি পোনপটীয়া সম্প্ৰচাৰত এই মুহূৰ্তত যাব বিচাৰিছোঁ আমাৰ সাংবাদিক জবা দাসৰ সৈতে আছে দুলু আহমেদ দুলু আহমেদৰ যি প্ৰত্যাহ্বান সেই প্ৰত্যাহ্বানৰ বিষয়ে জানিবলৈ আমি জবাৰ কাষলৈ যাব বিচাৰিছোঁ জবা এক প্ৰত্যাহ্বান জনাইছে কংগ্ৰেছক দুলুৱ আহেদে আৰু সেই প্ৰত্যাহ্বানৰ প্ৰত্যুত্তৰ কংগ্ৰেছেদি কেনেকৈ দিব সেয়া লক্ষণীয় হৈ পৰিছে কিন্তু বহুকেইটা গুৰুতৰ অভিযোগ উখাপন কৰিছে দুলু আহমেদে কেনেধৰণৰ প্ৰমাণ আছে দুলু আহমেদৰ হাতত কিহৰ ভিত্তিত এই অভিযোগসমূহ উখাপন কৰিছে আপোনাৰ জৰিয়তে আমি জানিব বিচাৰিছোঁ জবা নিশ্চিত ৰূপত পাৰ্থ এটা সামাজিক মাধ্যমত পোষ্ট এটা একচত পোষ্ট আৰু এটা সামাজিক মাধ্যম অৰ্থাৎ ফেচবুকত এটা পোষ্ট দুলু আহমেদৰ আৰু তাতে সম্পূৰ্ণ স্পষ্ট ৰূপে এখন চেক দিয়া আছে ফটোসহ দিয়া আছে যে তাতে য়'ৰ চেল্ফ বুলি ৰমেন চন্দ্ৰ বৰঠাকুৰে তি দুই কোটি আৰু লখিমপুৰ আসনখনৰ বাবে উদয় শংকৰ হাজৰিকাৰ পৰা তিনি কোটি টকা লৈছিল জিতেন্দ্ৰ সিঙে আৰু এই অভিযোগ বাৰে বাৰে উত্থাপন হৈ আহিছে মোৰ সৈতে আছে দুলু আহমেদ মই দুলু আহমেদৰ কাষলৈ পোনপটীয়াকৈ যাব বিচাৰিছোঁ আপুনি এখন চেকো দিছে তাতে য়'ৰ চেল্ফ বুলি লিখা ৰমেন চন্দ্ৰ বৰঠাকুৰৰ পৰা কিমান সত্যতা আছে একেবাৰে সঁচা কথা কেনেধৰণে ক'ব নহয় এতিয়া চাওক চেকখন দিছোঁ তাত দুই কোটি টকা য়'ৰ চেল্ফ নিৰ্বাচনৰ দলীয় প্ৰাৰ্থিত্ব কংগ্ৰেছৰ ঘোষণা হোৱাৰ আগমুহূৰ্তত এইবিলাক গোটেই কথা তাত মই লিখাই আছে যে কোন য়'ৰ চেল্ফ বুলি ক'লে আপোনালোকে যিকোনো একাউণ্টত দিব পাৰে আৰু তাৰপিছত তেনে তেখেতসকলৰ মাজত কি ধৰণৰ লেনদেন হৈছিল সেইটো তেখেতসকলে জানিব কিন্তু মই স্পষ্টকৈ যে যিখিনি কথা ক'লোঁ যে ধনৰ বিনিময়ত কংগ্ৰেছৰ টকাৰ বিনিময়ত টিকেটৰ লেনদেনবোৰ হয় কেৱলটো মই কোৱা নাই যিবোৰে দল ত্যাগ কৰি গৈ আছে মানস বৰাও ক'লে সেইদিনাখনে কিশোৰ ভট্টও ক'লে যিমানে যোগদান কৰিছে সকলোৰে এটা এটাই অভিযোগ গতিকে এতিয়াত মই অভিযোগ দিছোঁ তেখেতসকলে নহয় বুলি প্ৰমাণ কৰক মই অভিযোগেই দিছোঁ নহয় বুলি প্ৰমাণ কৰক ডিফৰ্মেশ্যন কেছ কৰক এতিয়া ৰমেন বৰঠাকুৰৰ মন্তব্যটো গুৰুত্বপূৰ্ণ হ'ব তেওঁ কি কয় তেওঁকো বিচাৰক আপোনালোকে চেকখন ক'ৰ পৰা আহিল কেনেকুৱা আহিল ইয়ৰ চেল্ফ দুই কোটি টকা দুই কোটি টকাটো মানুহটো তেনেকুৱাতো হেৰি নকৰে কিবা এটা ডাঙৰ লেনদেন থাকিব লাগিব জয় শংকৰ হাজৰিকাৰ পৰা তিনি কোটি টকাৰ সেইটো এনেকুৱা আৰু বহুকেইটা প্ৰাৰ্থী আছে কেইদিনমান পাছত আপোনালোকে মানে এই ফোনত কথা পতা কংগ্ৰেছৰ দুগৰাকী তিনিগৰাকী শীৰ্ষ নেতাৰ টিকটৰ মিনত কোনে কিমানটা সেইবিলাক কথা আপোনালোকে পাব মই আজিয়ে কৈ দিলোঁ আপোনালোকক ফোন টেপিং ফোন টেপিং বুলি ক'লে ভুল হ'ব ফোন ফোন ৰেকৰ্ডিং নহয় দুগৰাকী নেতাৰ মাজত যেতিয়া কথা হয় কংগ্ৰেছৰে দুগৰাকী শীৰ্ষ নেতাৰ মাজত এই ধনৰ লেনদেন টিকেটৰ লেনদেন কোনে কাপ ব্লেকমেইলিং কৰিছে সেইবিলাক লৈ কিনে যিটো ফোনত ট্ৰেপিং ভাইৰেল হ'ব আৰু কেইদিনমান পিছত দশক আপোনালোকে সেইবিলাকো পাব আৰু এটা যিগৰাকী বৰপেটাৰ কংগ্ৰেছৰ প্ৰাৰ্থী সকলোৱে কৈছে বিজেপিৰ প্ৰক্ষেপিত প্ৰাৰ্থী বিজেপিৰ কোনগৰাকী মন্ত্ৰীৰ জৰিয়তে ভজংকা মাৰ্কেটৰ এগৰাকী হয় যিবিলাক টকা ট্ৰেন্সফাৰ কৰা হাৱালা মানি বুলি কয় সেইটো বিজেপিৰ কংগ্ৰেছৰ নেতৃত্বলৈ গৈছে সেই তথ্য আপোনালোকক মই দিম খালী তেখেত ঘূৰি আহক তেখেত এইদৰে ঘূৰি অহা নাই কাৰণ মই তেখেতৰ নাম প্ৰকাশ কৰিম যে বিজেপিৰ কোন মন্ত্ৰীয়ে বৰপেটা আসন বৰপেটা সমষ্টিত বিব্যায়নক প্ৰাৰ্থিত্ব দিব লাগে বুলি কিমান টকা কোন হাৱালা মানুহৰ জৰিয়তে প্ৰেৰণ কৰিছিল হজংকা মাৰ্কেট মই নামটো কৈ দিলোঁ সেই ব্যৱসায়ীগৰাকী যিদিনা গুৱাহাটীত আহিব সেই নামটো মই কৈ দিম

কিন্তু এই এইবিলাক ধৰণৰ নেতাবিলাক যেতিয়ালৈ ৰাইজে মুখখন দেখি থাকিব ৰাইজে মানে মনৰ পৰা উঠাই দিছে আজিও আজিও কংগ্ৰেছ পাৰ্টী নহয় ভাল পাৰ্টী বুলি কয় কিন্তু এই বেপাৰ কৰি টিকট বিক্ৰী কৰি যোগ্যক বঞ্চিত কৰি অযোগ্যসকলক যেতিয়া প্ৰাৰ্থিত্ব দিব এনেকুৱা অৰাজকতা হ'বই আৰু এটা আপুনি দুগৰাকী নেতাৰ কথা কৈছে বাৰে বাৰে সততে অভিযোগ উঠি থাকে ভূপেন কুমাৰ বৰাৰ নাম টকা লৈ তেওঁক প্ৰাৰ্থিত্ব দিয়ে অভিযোগ মই কৈছোঁ অভিযোগ উত্থাপন হৈ থাকে এনেধৰণৰ কেন্দ্ৰীয় নেতা হাইকামাণ্ড নে অসমৰ নেতা মই আজি কেইদিনমান আগতে দেখিবলৈ পালোঁ লখিমপুৰৰ এগৰাকী কংগ্ৰেছৰ প্ৰাৰ্থী যোনে টিকেট পোৱা নাই কিবা নাম আছিলে মই ধৰিব পৰা নামটো তেওঁটো মুকলিকৈ আপোনালোকৰ এনকেডেভিট কৈছিলে যে মোক প্ৰথমে দুই কোটি সুধিলে ভূপেন বৰাই তাৰপিছত মোক বিশ লাখ এডভান্স সুধিলে এইটো মই কৈ থকা নাই মই ক'লে আপোনালোকে সদায় ব্ৰেকিং কৰে কিবা কৰে কিন্তু তেতিয়া লখিমপুৰৰ পৰা বঞ্চিত হোৱা কিবা দলে নেকি আছিল প্ৰাৰ্থীগৰাকী তেওঁটো মুকলিকৈ কৈছে যে দুই কোটি বিচাৰিছিল মই সেইদিনৰ পৰা বাদ দিলোঁ আজিলৈ ডিফমেচন কেছ কিয় নহ'ল তেওঁৰ ওপৰত ভূপেন বৰাই ডিফমেশ্যন কেছ কৰিলে নেকি নাই কৰা মইতো বিৰোধী দলত আছোঁ মই বেলেগত আছোঁ মই কংগ্ৰেছৰ নেতাৰ বিৰুদ্ধে কৰি আছোঁ মই কংগ্ৰেছৰ বিৰুদ্ধে কৰা নাই কিন্তু কংগ্ৰেছত থাকি টিকটৰ পৰা বঞ্চিত হোৱা প্ৰাৰ্থীসকলে কৈছে ভূপেন বৰাই দুই কোটি টকা বিচাৰিছিলে সেইটো সংবাদ মাধ্যমত প্ৰকাশ পাইছে আজিলৈকে আইনী জাননীয়ে দিলে নেকি তাৰমানে তেখেতক অভিযোগ দিছে তেখেতে যেতিয়া মৌনতা অৱলম্বন কৰিছিল তাৰমানে নিশ্চয় তেওঁ জড়িত হৈ আছিল সেইবিলাকে কথা আৰু টকা পোৱা নোপোৱাতো ডাঙৰ কথা নহয় মই যিটো লখিমপুৰৰ ইছ্যুটোৰ কথা কৈছিল সেই প্ৰস্তাৱ দিয়াটো হয়তো বৰপেটাৰ কথা ক'লে আপুনি বৰপেটাৰ কথা গুৱাহাটীৰ কথা ক'লে ৰমেন চন্দ্ৰ বৰঠাকুৰৰ পৰা টকা লোৱাৰ কথা সমান্তৰালকৈ বৰপেটাৰ কথাটোও ক'লে যিগৰাকী দিব্যায়নৰ প্ৰাৰ্থী আপুনি প্ৰমাণসহ দিম বুলি কৈছে কিছু সময় লাগিব আপোনাক অঁ বহুকেইগৰাকী নেতাৰ কথা কৈছে এয়া কি প্ৰতিগৰাকী তেৰটা লোকসভা সমষ্টি এনেধৰণৰ কথা হৈছে নেকি মই তেনেকুৱা নকওঁ মই মাজতে যিছোঁ ধৰি লওক তিনিটা আসনত মানে ভয়ংকৰ টিকটৰ নামত লেনদেন হৈছিলে এটা হৈ গ'ল বৰপেটা যিটো এইটো বিজেপি শিবিৰৰ পৰা আহিছিলে দুৰ্বল প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ কাৰণে এটা হৈছে কৰিমগঞ্জ আৰু এটা হৈছে গুৱাহাটীটো মই ক'লোৱেই এই তিনিখন আসনত মানে এগৰাকী প্ৰাৰ্থী নহয় বহুকেইগৰাকী প্ৰাৰ্থী পইচা দিছে বঞ্চিত হৈছে তেখেতসকলক এতিয়া ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'লে আমাৰ চৰকাৰ আহিব তহঁতক চাম অমুক কৰিম এইবিলাক প্ৰলোভন দি ৰখাই ৰাখিছে কাৰণ দিয়াসকলৰোতো যিসকলে দিব সেইসকলতো ক'ব নোৱাৰে যে মই দুই কোটি টকা দিছোঁ ইনকাম টেক্সৰ কথা যাব বহুত ধৰণৰ কথা আছে কিন্তু এনেকুৱা লাহে লাহে চৰিত্ৰসমূহ প্ৰকাশ পাই আছে দিল্লীত কোনে লৈছে কাৰ জৰিয়তে দিয়া বুলি আপোনাৰ সন্দেহ হয় মই এগৰাকী হয় মই এগৰাকী অনা অসমীয়া ব্যৱসায়ীৰ মই নাম ক'ম কেতিয়াবা পিছত বাৰু তেওঁ গুৱাহাটীত নাই এতিয়া তেওঁ বিজেপিৰ কোন মন্ত্ৰীৰ পৰা কেনেকুৱা টকা লৈছিলে কোনখন মাৰ্কেটত লৈছিলে আৰু সেই টকা হাৱালাৰ জৰিয়তে দিল্লীৰ জিতেন্দ্ৰ সিঙলৈ কেনেকুৱা পঠিয়াইছিলে সেই সেইগৰাকীক যেতিয়া ধৰিব হাৱালা বুলি ক'লেতো এইটো অবৈধ অবৈধ ব্যৱসায়ী ধৰিব ধৰাৰ পিছত তেওঁটো তেওঁ জেৰাটো সকলো কথা কৈ দিব গতিকে এই ধৰণৰ এটা লেনদেন এটা হৈ আছে যাৰ বাবে সকলোৱে আৰু এনেধৰণে কিছু আধৰুৱা তথ্য প্ৰকাশ কৰা পৰিলক্ষিত হৈছে দুলু আহমেদে আৰু হাৱালাৰ জৰিয়তে এনেধৰণে জিতেন্দ্ৰ সিঙে টকা লোৱাৰ অভিযোগ উখাপন কৰিছে দুলু আহমেদে এক প্ৰকাৰ প্ৰত্যাহ্বান জনাইছে কংগ্ৰেছক গতিকে এই প্ৰত্যাহ্বানৰ প্ৰত্যুত্তৰ কংগ্ৰেছে কেনেধৰণে দিয়ে সেয়া লক্ষণীয় হ'ব